নমস্কার বন্ধুসকল, পুনৰ এটি ভিডিঅ'লৈ আহিলোঁ। মিছন বসুন্ধৰা আপোনালোকে হয়তো নিশ্চয় জানিছে, মিছন বসুন্ধৰা 2.0 কিছু সাল সলনি আৰু চৰকাৰৰ ফালৰ পৰা হেল্পলাইন নম্বৰ দিছে। আপোনালোকে কিবা যদি অভিযোগ থাকে সেই অভিযোগ আপোনালোকে দিব পাৰিব, মই নম্বৰটো স্ক্ৰীনশ্বট দি দিম। ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব। আপোনালোকে চাই আছে যাযাবৰ ভিউজ। বন্ধুসকল, মিছন বসুন্ধৰা কিছুমান ৱেবছাইটো উলিয়াইছে, সেই ৱেবছাইটটো মই আপোনালোকক স্ক্ৰীণত দি আছোঁ। আপোনালোকে সেই ৱেবছাইটটোত আপোনালোকৰ মিছন বসুন্ধৰা 2.0 আপুনি কেনেকৈ এপ্লাই কৰিব সমস্ত সেই ৱেবছাইটটোত পাব। আৰু লগতে মই এটা কথা কৈ দিছোঁ বন্ধুসকল, যে মিছন বসুন্ধৰা 2.0 পাছত আহি আছে মিছন বসুন্ধৰা 3.0। গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ছাৰে যিখিনি কথা ক'লে একদম স্কিপ নকৰি সম্পূৰ্ণ ভিডিঅ'টো চাব, তেহে গম পাব। বলক ভিডিঅ' সেই ক্লিপটো চাই লওক। প্ৰথম কথাটো হ'ল যে মিছন বসুন্ধৰাৰ জৰিয়তে পৰ্যায়ক্ৰমে আমি মাটিৰ অধিকাৰ দিয়াৰ ব্যৱস্থা কৰিছোঁ। মিছন বসুন্ধৰা 1 হ'ল 5.5 লাখ মানুহৰ মাটিৰ অধিকাৰ পালে। এতিয়া মিছন বসুন্ধৰা 2 হ'ল আবেদন কৰিব 100 জনে, হয়তো 80 জনে পাব। 80 জনেতো পালে 75 বছৰে পোৱা, তাৰমানে তাৰপিছত আকৌ মিছন বসুন্ধৰা 3 হ'ব। কিন্তু এটা এটাকৈ সকলো সমস্যা, মাটি বাৰীৰ সমস্যা এটা পৰ্বত শেষ কৰিব নোৱাৰি। আমাৰ ওচৰ বিৰোধী দলৰ দলপতি ডাঙৰীয়াই উচ্চতম ন্যায়ালয়ৰ জাজমেণ্ট কোট কৰিছে, যদি উচ্চতম ন্যায়ালয়ৰ জাজমেণ্টবিলাক পঢ়োঁ তেতিয়া অসমত মিছন বসুন্ধৰা নহ'ব। উচ্চতম ন্যায়ালয়ে কৈছে যে VGR PGR পৰা মানুহবিলাকক এভিকশ্যন কৰি দিব লাগে। এতিয়া যদি আমি উচ্চতম ন্যায়ালয়ৰ জাজমেণ্ট পঢ়ি থাকোঁ আৰু গাঁৱৰ মানুহখিনিক যদি আমি গৈ কওঁ যে উচ্চতম ন্যায়ালয়ৰ মতে বিৰোধী দলপতিয়ে যাব দিছে, তেতিয়া এইটোতো এভিকশ্যন হৈ যাব। কাৰণ পাঞ্জাব কেছত মই আপোনাক জাজমেণ্টটো কালি গধূলি পঠাই দিম। সুপ্ৰিম কোৰ্টে কৈছে যে সেই মাটিখিনি গৰুৰ হয়, ভিড নো তাত জেনেৰেলাইজ যে VGR PGRৰ মাটি ইভেন ট্ৰাইবেল থাকিলেও এভিকশ্যন কৰিব লাগিব। খিলঞ্জীয়াটোতো পিছত আহিব, এইটো হ'ল সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট। তাতে সুপ্ৰিম কোৰ্টে দুটা অধিকাৰ দিছে যে কাষৰ মাটি যদি ইকুৱেল মাটি VGR PGR কৰে তেতিয়াহ'লে এই মানুহখিনিক আপোনালোকে পোতা দিব পাৰিব। আজি মিছন বসুন্ধৰা সেইটো পোৱাৰ কোনো কথা নাই। নাজিৰা সমষ্টিত যদি আমাক বেলেগ মানুহক VGR PGRৰ মাটি দি দিয়ে, মই ৰাতিয়ে SDOP দিম, 7 দিনৰ ভিতৰত মানুহক পত্ৰ দি দিম। কিন্তু তেনেকুৱা মাটি নাই কাৰণে সমস্যা হৈছে। সেইকাৰণে আমি বসুন্ধৰা 1 কৰিলোঁ, এটা কেটেগৰীক বিদায় দিলোঁ। বসুন্ধৰা 2 হ'ল এটা কেটেগৰী কৰিলোঁ। থাৰ্ড কেটেগৰী সুপ্ৰিম কোৰ্টৰ জাজমেণ্টটো মানিও VGR PGR মানুহক আমি কেনেকৈ দিব পাৰোঁ তাৰ কাৰণে গৱেষণা চলি আছে। 75 বছৰে নকৰা কামটোতো 1.5 বছৰ ৰ'ব নোৱাৰিব না, এইটোতো এটাতো প্ৰক্ৰিয়া লাগিব। কিন্তু গভৰ্ণমেণ্টখনৰ ইচ্ছাটো হ'ল যে সকলো লেণ্ডলেছ খিলঞ্জীয়াই হওক বা আমাৰ ভাৰতীয় মানুহখিনিয়ে মাটিৰ অধিকাৰ পাব লাগে, একচেপ্ট চাম স্পেচিফাইড লেণ্ড, ফৰেষ্ট হওক, যিখিনি ইক'লজিকেলি ডিষ্টাৰ্ব হ'ব পাৰে সেইখিনি মাটিক বাদি পাব লাগে। এতিয়া VGR PGRৰ 3টা কেটেগৰী এইবাৰ আমি কৰি দিছোঁ। সেইটো হ'ল গভৰ্ণমেণ্টে যদি বহুৱাইছিলে, যদি MNC স্কিমত মাটি পাইছিলে তেওঁলোক এইবাৰ পাব। পৰৱৰ্তী সময়ত VGR PGRৰ ওপৰত আমি এখন বিধানসভাত আইন আনিম, যাৰ জৰিয়তে অৱশিষ্ট মানুহকো আমি তেওঁলোকৰ কামখিনি কৰি দিব পাৰিম। গতিকে এইটো আমাৰ প্ৰতিবদ্ধতা আৰু লেণ্ডলেছ মানুহখিনিক আমি কি ধৰণে পাৰোঁ গভৰ্ণমেণ্টৰ মাটিত কিবা কাৰণত বহিছিল তেওঁলোকক আমি ৰেগুলাৰাইজ কৰাৰ বাবে চেষ্টা কৰি আহিছোঁ। আজি যদি মিছন বসুন্ধৰা এটা যদি আমি আগতে আৰম্ভ কৰিলোহেঁতেন, হয়তো আজি অসমত বহুত মানুহে এইটো উচ্চাৰিত বা লেণ্ডলে বা যিটো আমি কওঁ যে তেওঁলোকে মাটিখিনি দখল কৰিছে এনেকুৱা ধৰণৰ শব্দ নাহিলেহেঁতেন। সেইকাৰণে মই বিধায়কসকলক আহ্বান জনাম যে মিছন বসুন্ধৰাৰ কাৰণে আপোনালোকে লাগি পৰক, যাতে আমি সকলো অন্তত এপ্লিকেশ্যনখন কৰি দিয়ক। আজি VGR PGRৰ মানুহে এটা আবেদন কৰাত কোনো বাধা নাই, আবেদনখন কৰি দিয়ক, ৰেকৰ্ডটোতো আহি যাব যে ইমান মানুহ VGR PGRত আছে। ছেকেণ্ড কথাটো হ'ল যে আমি কোনো নতুন ফৰেষ্ট বনাব খোজা নাই, প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট বুলি এটা কেটেগৰী আছে, এইবাৰ আমি সেই কেটেগৰীটো শেষ কৰিব খুজিছোঁ। সেইকাৰণে ADC ৰেভিনিউসকলে এটা এছেছ কৰি আছে যে যিখিনি প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট খালী আছে তাক আমি ফৰেষ্ট ক্লিয়াৰ কৰি দিম, য'ত মানুহ বহি আছে তাত আমি হয়তো পত্তা দিব লাগিব। কথাটো ইমানেই,
এটা আজি ইমান বছৰে পি আৰ এফ বুলি মাটিখিনি পেলাই থলে, না মানুহখিনি ইফালে যাব পাৰে না সিফালে যাব পাৰে। আজি আমি পি আৰ এফ খিনিও সমাধান কৰাৰ বাবে চেষ্টা কৰিছো। মুঠৰ কথাটো হ'ল যে অসমত ৰেভিনিউ ৰিলেটেড সব সমস্যাবিলাক আমাৰ কাৰ্যকালত সমাধান কৰাৰ বাবে আমি আপ্ৰাণ চেষ্টা চলাইছো। হয়তো 100% সাকসেস নহ'ল, আমি 6% পাইম। গতিকে মিশন বসুন্ধৰাটো নিগেটিভ হিচাপে ল'ব নালাগে যে অমুকে নোৱাৰিলে তমুক নোৱাৰে, কোনোবাইতো পাৰিলে। 100 জন মানুহ নাছিলে মাটি, 80 জনেতো